এটা অক্লান্ত যাত্ৰাৰ সামৰণি, এটা যুগৰ সমাপ্তি, এটা দিগন্তৰ শেষ পোহৰণি। বহু পৰিধিৰ বহু আকাশ বগাই বগাই তোমাৰ অক্লান্ত যাত্ৰাৰ এই শেষ আৱেগখিনিক আমি কেনেকৈ মানি ল'ম জুবিন দা? আমি কেনেকৈ মানি ল'ম? অন্তহীন আৱেগ আৰু অনুভূতিবোৰৰ মাজত তোমাৰ গানৰ আগমনে নিদাগ বসন্তও থমকিব খোজে। কৌটি কৌটি জনতাৰ আশাৰ চকুলোৰ সপোনবোৰৰ এটা আৱেগ তুমি। তোমাৰ গানৰ আলিংগনত প্ৰাণ পাই উঠা শব্দৰ মিশ্ৰণবোৰে বহুতৰে হৃদয়ত এপাহ ৰঙা গোলাপ হৈ পৰে। আজি কিদৰে বুজাম নিজক, কিদৰে বুজাম নিজক এটা অন্তহীন যাত্ৰাৰ সামৰণিৰ শেষ বিদায়ৰ কথা? কেনেদৰে মনাম নিজক? বৰ কষ্ট কৰোঁ দাদা, বৰ কষ্টকৰ। এন্ধাৰৰ উচুপনিবোৰৰ মাজতো তোমাৰ গানৰেই হয় দিগন্ত। বিষাদতাবোৰতো থাকে তোমাৰ গানৰ নক্ষত্ৰ। কবি হীৰেণ ভট্টাচাৰ্যদেৱে কৈছিল, মৃত্যু এটা শিল্প, জীৱনৰ কঠিন শিলত কটা নিৰ্লোভ ভাস্কৰ্য। আজি কিদৰে বুজাম নিজক শিল্প আৰু নিৰ্লোভ ভাস্কৰ্যৰ কথা? কিদৰে বুজাম নিজক? কিন্তু নক্ষত্ৰৰ শেষ সামৰণিতো আছে কিছু উজ্জ্বল জ্যোতিষ্ক, যি জ্যোতিষ্কই প্ৰবাহিত হৈ যায় বহুদূৰ দিগন্ত। জুবিন দা, তুমি এদিন কৈছিলা তোমাৰ মৃত্যুত গোটেই অসমত এই গানটোকে বজাব লাগিব, গাব লাগিব। ধুমুহাৰ সতে মোৰ বহু যুগৰে নাচোন, এন্ধাৰো সঁচা মোৰ বহু দিনৰে আপোন। আৰু সঁচাকৈ আজি গোটেই অসমত আলোড়িত চৌপাশ মুখৰিত এই গীতেৰে আজি বৰকৈ অনুভৱ কৰিছোঁ ধুমুহাৰ সতে তোমাৰ কি নাচোন, এন্ধাৰৰ সতে তোমাৰ কিমান আপোন। জুবিন দা, তোমাৰ গীতত প্ৰাণ পাই উঠা অজস্ৰ সপোন আজি মৰহি গ'ল। তোমাৰ মায়াময় কণ্ঠ আমাৰ হৃদয়ত চিৰদিনৰ বাবে ৰুদ্ধ হৈ ৰ'ল। বিষাদৰ পৰা সুখলৈকে, অনুভূতিৰ পৰা আৱেগলৈকে তোমাৰ মায়াময় কণ্ঠতে বিচাৰি পাওঁ অনাবিল আনন্দ, প্ৰেৰণাৰ উৎস। এতিয়া আৰু তুমি অবিহনে যেন শূন্য হৈ ৰ'ব বসন্তৰ প্ৰতিখন বিহু মঞ্চ। আৰু কেতিয়াও শুনিবলৈ নাপাম হেৰুবাহি তোক বৰ ভাল পাওঁ দেহি। কাহানিও শুনিবলৈ নাপাম মায়াবিনী ৰাতিৰ বুকু, এন্ধাৰ হ'ব নোৱাৰোঁ, ভুলতো নাচাবা তুমি, মন যায়। কেতিয়াও শুনিবলৈ নাপাম, কেতিয়াও। সামৰণিৰ শেষত বাস্তৱবোৰক কিদৰে এপাহ ফুলেৰে যাচিম সশ্ৰদ্ধা প্ৰণিপাত, কিদৰে যাচিম সশ্ৰদ্ধা প্ৰণিপাত। বৰ কষ্ট কৰোঁ দাদা, বৰ কষ্টকৰ। মৃত্যুৰ আগদিনা তুমি গাইছিলা এৰিক ক্লিপ্টন আৰু উইল জেনিংছে লিখা টিয়াৰ্ছ ইন হেভেন গীতটোত, উড ইউ ন' মাই নেম ইফ আই চ ইউ ইন হেভেন, উড ইউ ইট বি দি ছেম ইফ আই চ ইউ ইন হেভেন। আৰু এই গীতেৰে তুমি যেন প্ৰমাণ কৰি দিলা দিগন্তৰ সিপাৰৰ আকাশখনৰ কথা। আশা কৰিম তুমি অসমৰ কোনোবা মাতৃৰ ভ্ৰূণৰ অগ্নিকুণ্ডত পুনৰ স্থিতি ল'বা আৰু এক নতুন জনম লৈ এই পৃথিৱীলৈ আহিবা। আমাৰ মাজত নতুন জুবিন গাৰ্গ হৈ চিৰ তৰুণ হৈ থাকিবা।
শেষ বিদায় জুবিন দা, শেষ বিদায়।